ঐ মুখখন ফুলাই আছ যে, কাইলৈ পৰা বিহু বন্ধ ফূৰ্তিহে কৰিব লাগে। অঁ বুজিলোঁ, তাইৰ যে চেনাইহা কথা আছিলে, নাহিলে ন বেচেৰি। ঐ আহিলে দেখোন।
তুমিতো জানা জ্যোতি আৰু মালতী দুয়োজনী মোৰেই যমজ সন্তান। আৰু এইটো কথা ময়ো ভালদৰে জানো যে সিহঁত দুয়োজনীয়ে তোমাক প্ৰাণ ভৰি ভাল পায়। এতিয়া মই জানিবলৈ বিচাৰিছো তুমি কোনজনীক ভাল পোৱা। তুমি যিজনীকে বিচাৰা তাইকে তোমাক কটাই দিম। ছাৰ, সঁচা কথা ক'বলৈ গ'লে মই দুইজনীকে ভাল পাওঁ। বাহুম্বা বাহুম্বা দিনা দেখিনি যাওঁ, বাহুম্বা বাহুম্বা চিৰি মৰা কটাৰী।